এই পৃথিৱী এক ক্ৰীড়াংগন। ক্ৰীড়া হল শান্তিৰ প্ৰাংগন। আজি 3 ছেপ্টেম্বৰ অভিৰুচি ক্ৰীড়া দিৱস। 1984 চনৰ পৰা প্ৰত্যেক বছৰে অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটোত অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি অহা হৈছে। বিভিন্ন দল সংগঠনৰ লগতে স্কুল তথা ক্ৰীড়া সংস্থাসমূহৰ উদ্যোগত এই দিৱস পালন কৰা হয়। এয়া জন্মস্থান শিৱসাগৰতো ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা অভিৰুচি ক্ৰীড়া দিৱসৰ দৃশ্য। 1964 চনত এছিয়ান গেমছত 800 মিটাৰ দৌৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাই লাভ কৰিছিল সোণৰ পদক। এয়া গুৱাহাটীৰ দৃশ্য। এনেদৰে উদযাপন কৰা হ'ল অভিৰুচি ক্ৰীড়া দিৱস। অনুষ্ঠানত উপস্থিত ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লোচা, অলিম্পিক বঁটা বিজয়ী তথা অসম গৌৰৱ লাভলীনা বৰগোহাঁই। সামূহিক দৌৰত অংশগ্ৰহণ কৰিলে তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁয়ে। This is one of the very good sports taken up from the Aboriginal sports. It's a state sports day. We expect that in this sports day, we continue that the students move forward and they understand the meaning of the celebration of the state sports day. আপোনালোকৰ জৰিয়তে প্ৰথমতে আমাৰ অৰ্জুন ভোগেশ্বৰ বৰুৱা ছাৰক জন্মদিনৰ শুভেচ্ছা জনাইছোঁ। তেওঁ দীৰ্ঘায়ু কামনা কৰিছোঁ। কলিয়াবৰৰ কথাও নহয় সুকীয়া, ওলাই আহিল ক্ৰীড়া অনুৰাগীৰ লগতে ছাত্ৰ ছাত্ৰীসকল। শোলবাৰীটো জিলা ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদকে ফ্লেগ অফ কৰি শুভাৰম্ভ কৰে মাৰাথন দৌৰ প্ৰতিযোগিতা, য'ত অংশগ্ৰহণ কৰে শতাধিক খেলুৱৈ। অৰ্জুন বঁটা বিজয়ী ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে 3 ছেপ্টেম্বৰত সমগ্ৰ অসমৰ লগতে মঙলদৈতো অভিৰুচি ক্ৰীড়া দিৱসৰ উদযাপন কৰা হয়। 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱসত সমূহীয়া দৌৰৰ শুভাৰম্ভণি কৰে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই। লগতে উপস্থিত থাকে ৰাজ্যিক ক্ৰিকেট খেলুৱৈ হিমাক্ষী ডেকা। এনেদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উদযাপন কৰা হ'ল অভিৰুচি ক্ৰীড়া দিৱস। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।